Hello friends, Jyotikamixyt মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো friends আজি মই আপোনালোকৰ বাবে লৈ আহিছো কেনেকৈ কিছুমান বস্তু আমি ৰিউজ কৰিব পাৰো friends এয়া সাকচন মোৰ হাতত এটা গৃহসজ্জা কৰিব পৰা এটা বস্তু মই ৰেডি কৰি বনাই উলিয়াইছো এটো ওয়াল হ্যাঙ্গিং কৰি ৰাখিব পাৰে বা শোপিস হিচাপেও ৰাখি থব পাৰে আৰু এটো সম্পূৰ্ণ এটা পেলনীয়া বস্তুৰ পৰা বনাইছো এটো হৈছে পেলনীয়া এটা খৰাহি আৰু বেক সাইডৰ যিখন লগাইছো এখন হৈছে এখন পেলনীয়া আমাৰ বাকিটৰ ঢাকনি আৰু কি ধৰণে কেনেকৈ বনাইছো তাৰে এটি সৰু ভিডিও লৈ আহিছো তেনেহলে फ्रेंड्स আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ फ्रेंड्स এটো হৈছে এটা খৰাহি এটো এটা অকমান ডাঙৰ খৰাহি আছিল কাখৰ বাৰটো একেবাৰে এৰাই গল সাকচোন পেলাবলগীয়া এটা খৰাহি আজি কি ধৰণে মই তাক ৰিউজ কৰিছো তাৰে এটি সৰু ভিডিও লৈ আহিছো আৰু এইখন হৈছে এখন ঢাকনি সকলোৱে চিনি পাইছে বাকেটৰ ঢাকনি এতিয়া फ्रेंड्स সাকচন এই ঢাকন মানে খৰাহিটোৰ ওপৰত এটা লেপন দি লৈছিলো এয়া ওয়াল পুটিৰ এটা লেও দি লৈছো মানে পাতলকৈ পানী খানি লেও দি 24 ঘণ্টাৰ বাবে শুকাবলৈ দিছিলো এদৰে फ्रेंड्स ৰেডি হোৱাৰ পিছত এনেকুৱা লাগিছিল যেন টেক্সচাৰ খনা কেনভাছে আৰু এগৰাকী মহিলাৰ ছবি এখন অঙ্কন কৰি লৈছিলো আৰু কি কৰো আপোনালোকে চাই থাককচোন এতিয়া फ्रेंड्स গ্লুগানৰ সহায়ত মোৰ শীতল পাটি এখন ফাটিছিল বুলি কৈছিলো তাৰ যেটো কাখৰ বিট আছিল হেতু মই ৰাখি থৈছিলো ইয়াতে মই ব্যৱহাৰ কৰিছো সাকচন সেই কাখৰ যেটো বাৰ হেতু ঢাকিবৰ কাৰণে পাছি খৰাহিটো আৰু সেই ঢাকনিখন ঢাকিবৰ কাৰণে সেই বিটটোকে মই চাৰিফালে গ্লুগানৰ সহায়ত ধুনিয়াকৈ লগাই দিছিলো ঘেৰৰ দৰে এটা দেখা পোৱা নাছিলে পিছফালে এখন ঢাকনি আছে বুলি তাৰ পিছত এক্ৰিলিকৰ কালাৰ ব্যৱহাৰ কৰিছিলো টিউবো আছিল আৰু মোৰ যেটো ফেব্ৰিক কালাৰ আপোনালোকক দেখুৱাই থাকো তাৰো ৰং লৈছিলো আৰু কেনেকৈ ৰং কৰিছো সকলোবোৰ আপোনালোকে চাই থাকক অকল যে মানুহজনী আঁকিব লাগিব হেতু নহয় আপোনালোকে এনেকুৱা বিভিন্ন ধৰণৰ বেলেগ বেলেগ কাম কৰিব পাৰে গছছু ধুনিয়াকৈ কৰিব পাৰে বা টেক্সচাৰৰ সহায়টো কৰিব পাৰে মই কেতিয়াবা দেখুৱাম বাৰু আৰু এতিয়া এখন কেনেকৈ কৰিছো আপোনালোকে ধুনিয়াকৈ স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চাব বুলি আশা কৰিছো
চাদৰৰ সেমেকা আচলখনে মাতে আউসীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকুত তোমাক আঁকো উশাহৰে তোমারে ছবিতে আবির খানো প্রাণতে তুমি অঙ্কিতা দুচকুত তোমাক আঁকো তুমি দিলা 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 ঠিকনা ও জিয়া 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 বাসনা মোৰ হেঙুলীয়া মনে তোমাতে পাৰে সেউজীয়া প্ৰেমৰ বতৰা এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা বহুতো ধৰণৰ ফেব্ৰিকৰ পেইণ্টিং বা আৰ্ট এণ্ড ক্ৰাফ্টেই হওক বা বিভিন্ন দিও আপোনালোকলৈ লৈ আহিছোঁ তেনেহ'লে ফ্ৰেণ্ডছ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ